kapı. বেয়া চিন্তা সুমুৱাই লৈ নিজৰ সংসাৰখন ধ্বংস নকৰিবি। সন্দেহে মানুহৰ আটাইতকৈ বিষাক্ত পোক। সন্দেহে মানুহক মানুহৰ ওচৰলৈ লৈ নাযায়, ই দূৰহে কৰে। মোৰ শেষ কথা, ভুল দুয়োটাৰে থাকিব পাৰে, কিন্তু তাৰ বলি আমি কিয় হ'ম? আৰু মোৰ ঘৰত এনে ভুলক প্ৰশ্ৰয় দিয়া মানুহ মই নহয়। তোৰ দৰে ডেকা ল'ৰা এটা থাকোঁতে তাইৰ এনেকুৱা অৱস্থা হ'ব নোৱাৰে। এনেকৈ থাকিলে চিন্তাৰ জানো কিবা উৰ পৰিব। কথাবোৰ গভীৰভাৱে চিন্তা কৰিলে মোৰ মূৰটো ঘূৰাই যায়। সকলোবোৰ ভগৱানৰ ওপৰতে দিছো। আগৰ জন্মত চাগে কিবা ভুল কাম কৰিছিলো, যাৰ বাবে ভগৱানে আমাক এতিয়া ইমান শাস্তি দি আছে। আপুনি এতিয়া এনেকৈ থাকিবনে? বলক, মই কিবা এটা খোৱাৰ ব্যৱস্থা কৰোঁ। মোক খাবলৈ জোৰ নকৰিবা তুমি। তুমি কিবা খালানে? আপুনি এনেকৈ থাকিলে মই কোন হতৰে খাওঁ কওকচোন? আৰু আজিলৈকে আপোনাক এৰি মই জানো কিবা খাইছো? আহক, খোৱাৰ ব্যৱস্থা কৰোঁ। মাজনীয়ে কিবা খালেনে? আপোনাৰ মুখত তেনেকুৱা এষাৰ কথা শুনাৰ পাছত মই তেওঁক খাবলৈ অনুৰোধহে কৰিব পাৰোঁ, জোৰ কৰিব নোৱাৰো, আৰু সেই সাহসো মোৰ নাই। ইয়াৰ বাহিৰে মোৰো কোনো উপায় নাই। তুমি চাগে ভাবিছা মই বহুত কঠোৰ হোৱা বুলি, কিন্তু তাই যিটো কঠোৰ সিদ্ধান্ত লৈছে তাৰ তুলনাততো মই একোৱেই কঠোৰ হোৱা নাই। আপুনি সঁচাকৈ আপোনাৰ সিদ্ধান্ত সলনি নকৰে? তাতকে তাই যদি তাইৰ সিদ্ধান্ত সলনি কৰে সকলোৰে মংগল, তাইৰো আমাৰো। তাই যদি সিদ্ধান্ত সলনি নকৰে তেতিয়া? তেতিয়াহলে মোৰ সিদ্ধান্ত সলনি কৰিবলৈ মোক জোৰ নকৰিবা। মাজনী, মই তোমালোক দুয়োজনকে এটা অনুৰোধ কৰিব আহিছো। মই বাহিৰৰ পৰাই তোমালোকৰ আটাইখিনি কথা শুনিছো মা। দেউতাক মই অকণমানো বেয়া পোৱা নাই। তোমাৰ সিদ্ধান্তক মই কেতিয়াও অপমান নকৰো দেউতা। আৰু তোমাৰ ঘৰৰ পৰা মই ওলাই যাম, মাত্ৰ দুদিনমান সময় লাগিব। মানে স্বাক্ষৰক মোৰ বুকুৰ পৰা টানি আজুৰি ৰাখি দিছে দেউতা, আৰু এইটো বিষয় লৈ মই কাজিয়া কৰিবলৈ এতিয়া মন কৰা নাই, ইচ্ছাও নাই। মাত্ৰ দুদিনমান সময় দিয়া, নিজৰ ভৰিত নিজে থিয় হ'ব পাৰিলে দেউতা মই তোমালোকৰ ঘৰৰ পৰা আঁতৰি যাম। কিন্তু কেইদিনমান সময় লাগিব। তোমাৰ ঘৰত কেইদিনমান আৰু মোক ৰাখিব।
পারিবনে দেউতা? অন্য রাস্তা আছে বলে ভাবিলে সময় নাপালি। অন্য রাস্তা মানে তোক মই কি কম ক? মারিলে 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 এখন লাগবে না, এখন এখন মোর এখন তেতিয়াহলে বিক্রম তই তার মানে অকলে থাকার কারণে সম্পূর্ণরূপে সাজু। সঙ্গীয়ে যেতে আঁতৰি গল মোৰ তাত আর কি রাস্তা থাকিলে? হয়তো তই অন্য রাস্তা আছে বলে ভাবিলে সময় নাপালি। অন্য রাস্তা মানে মই কি কম ক? নিজৰ ভনী জোঁৱাই বুলি তোক অনুৰোধ কৰিম নে এজন বন্ধু বুলি তোক মই গালি দিম? এই দুইটা সম্বন্ধৰে তই এটাৰো মৰ্যাদা নাৰাখিলি। সম্পৰ্ক এটা দুজনে কৰে, তেতিয়াহ'লে তাক ৰখাৰ দায়িত্বটো কেৱল এজনৰ কিয়? কিছু কিছু ক্ষেত্রত জ্ঞানী বুলি ভাবাজনের দায়িত্ব আর কর্তব্য অল্প বেশি হয়। অজ্ঞানীজনের দোহাই দি যদি জ্ঞানীজনে বিষয়টির আঁতরি থাকিব বিচাৰে, অন্য মানুহে তার বেলেগ অর্থ উলিয়ায়। তার মানে তই মোক বিষয়টির ফালৰি কথা বলে সন্দেহ করছ? তই যে মোক সন্দেহ করছ তাতো মানুহে অন্য কিবা অর্থ উলিয়াব পাৰে। এতিয়ালৈ চেষ্টাৰ ক্ৰুটি কৰা নাই। মোৰ নিচিনা কেতিয়াও হাৰিব নিবিচৰা মানুহ এজনে জীৱনত প্ৰথমবাৰৰ বাবে পৰাজয় স্বীকাৰ কৰিবলগীয়া হয়, আৰু এনেকুৱা এটা বিষয়ত পৰাজয় হ'লো যে মোৰ জীৱনটোৱে সলনি হৈ পৰিল। তই তাৰ মানে জয়ী হোৱাৰ কথা বাদ দি পৰাজয়ৰ পাছৰ জীৱনটো কটাব বিচাৰিছ? মই নিজেওতো জীয়াই থাকিব লাগিলে। আৰু মই জীয়াই থকাতকৈও দৰকাৰী চাক্ষৰ জীয়াই থকাটো, গতিকে মই তাৰ বাবে সাজু হ'বই লাগিব। তই কেনেকৈ ভাবিলি যে আগৰ জীৱনটো পোৱা সকলোবোৰ ৰাস্তা বন্ধ হৈ গৈছে? মা দেউতাৰ ওপৰতে মোৰ বিশ্বাস আছিলে যে মোৰ আগৰ জীৱনটো তহঁতে মোক উপহাৰ হিচাপে দিবি, কিন্তু তাৰ বাবে তহঁতৰ চেষ্টা আজিলৈ মোৰ চকুত নপৰিলে। মই এই কথাটো অনুভৱ নকৰা নহয় যে এই ঘটনাটোৰ বাবে সমস্ত দুখ মোৰ ঘাতে পৰিব। তহঁতৰ বা অন্য মানুহৰ আগত আজীৱন মই দুখী হৈ থাকিম। কিন্তু বিশ্বাস কৰ বিক্ৰম, শিক্ষাক হেৰুৱাৰ ভয়ত মই নিজে এজন এজনকৈ মোৰ আপোনবোৰক হেৰুৱাই পেলালো। মোৰ মা দেউতা, মোৰ ৱেল উইচাৰ্ছ সকলোকে হেৰুৱালো তাইক ৰাখিবলৈ, কিন্তু তাই মোক এৰি থৈ গুচি গ'ল। নিজৰ সপোনৰ তুলনাত কাৰো ত্যাগ, কাৰো অন্তৰৰ আঘাতক তাই কোনো গুৰুত্বই নিদিলে। আনকি স্বাক্ষৰৰ কথাও যিজনী মানুহে এবাৰো নেভাবিলে, তেওঁ যে পুনৰ সংসাৰলৈ উভতি আহিব মই বিশ্বাস হেৰুৱাইছো। সঁচাকৈ জীৱনবোৰ বৰ আচৰিত। মানুহৰ সপোন সপোন
বোৰ যেতিয়াই বেছি তীব্ৰ হয় তেতিয়া মানুহে সপোনৰ পাছত দৌৰে, মানুহে মানুহক পাহৰি যায়। এই সপোনবোৰৰ কাৰণে কোনোবাই নিজৰ মাক দেউতাকক ত্যাগ কৰে, কোনোবাই স্বামী, কোনোবাই হয়তো নিজৰ সন্তানক, আৰু কোনোবাই নিজৰ মাজতেই হেৰাই যায়। তথাপিও মানুহে সপোন দেখিবলৈ বাদ নিদিয়ে। এই সপোনবোৰে মনৰ মাজত গজালি হৈ উঠে। থাকচোন, তহঁতে প্ৰত্যেকেই নিজৰ নিজৰ সপোনৰ মাজতেই থাক, কিন্তু এই সপোনবোৰক কেতিয়াও বিফল সপোন হবলৈ নিদিবি। আহোঁ দে, যাওঁ। আজিৰ পৰা এটা সপোন বাদ দিব পাৰ। এই বিক্ৰম নামৰ যে এটা বন্ধু আছে, পাৰিলে পাহৰি যাবি। নিজৰ মানুহজন নোহোৱাকৈ এটা সন্তান জন্ম দিয়া সৰু কথা নহয়। আপোনাৰ টোপনি অহা নাই? তোমাৰ জানো আহিছে। জীৱনৰ সমল হ'ল ল'ৰা ছোৱালীহাল। জীৱনত কেতিয়াবা দুখ পালেও, কষ্ট পালেও সিহঁতৰ চকুত চাই সকলো পাহৰি গৈছিলো। কেতিয়ানো সিহঁতে আমাৰ চকুৰ টোপনি কাঢ়ি লৈ গ'ল, ধৰিবই নোৱাৰিলো। তাই এতিয়া দুমাহৰ প্ৰেগনেণ্ট। কথাষাৰ আপোনাক ক'বলৈ মই সাহসেই কৰিব পৰা নাছিলো। বৰ চিন্তা লাগিছে, নিজৰ মানুহজন নোহোৱাকৈ এটা সন্তান জন্ম দিয়া সৰু কথা নহয়। তাই মানুহক কি উত্তৰ দিব, আমি বা কি উত্তৰ দিম? বলিয়া হৈছে দু মানুহ হৈ থকা নাই সিহঁতি। এইবোৰ মানুহে লোৱা সিদ্ধান্ত নহয়, অমানুহৰ সিদ্ধান্ত। সিহঁতৰ মগজৰ পৰা মান সন্মানবোৰ কিবা বিষাক্ত পোকে খাই পেলাইছে। মইতো ভাবিবই নোৱাৰো, মাক জনি থাকোঁতে ইফালে স্বাক্ষৰ মাতৃহাৰা হ'ল, আৰু দেউতাক থাকোঁতে পৃথিৱীৰ পোহৰত নেদেখাকৈ এটা দেৱ শিশু পিতৃহাৰা হ'ল। আৰু এইখিনি জ্ঞান যদি সিহঁতৰ নাই, তাতে তুমি আৰু মই কি কৰিব পাৰোঁ? সিহঁতে সিহঁতৰ সন্তানৰ মনত পিতৃ মাতৃৰ প্ৰতি ঘৃণা সৃষ্টি কৰিব। এটাই চিৰদিনৰ বাবে মাকক ঘৃণা কৰিব, আৰু আনপিনে ইটোৱে চিৰদিনৰ বাবে পিতৃক ঘৃণা কৰিব। পিতৃ মাতৃৰ প্ৰতি সিহঁতৰ ধাৰণাই সলনি হৈ যাব। নিজৰ সৰু সৰু সপোন পূৰাবলৈ সিহঁতে ইমান ভুল সিদ্ধান্ত ল'লে। সপোন বৰ আচৰিত জানা, কিছুমান সপোন পূৰাবলৈ গৈ ইমানবোৰ সৃষ্টি হ'ল, কিমান আগবাঢ়িলে মানুহ। সপোনবোৰ গঠনমূলক হ'লে ভাল সৃষ্টি হয়। চৰাইৰ দৰে উৰা সপোনৰ বাবে উৰাজাহাজৰ সৃষ্টি হ'ল, মাছৰ দৰে সাঁতুৰিব মন যোৱাৰ বাবে নাও আৰু জাহাজৰ সৃষ্টি হ'ল, আৰু হত্যাৰ সপোন দেখা মানুহে সৃষ্টি কৰিলে বন্দুক, বোমা। কিন্তু মৃন্ময় আৰু শিখাই কিহৰ সপোনৰ বাবে অকলশৰীয়া হোৱা সিদ্ধান্ত ল'লে, এই কথা সিহঁতে অনুমান কৰিব পৰা নাই। সিহঁতৰ লগতে আমিও অকলশৰীয়া হৈ গ'লো। কাৰো
ওসরলে যাব নোৱাৰা হলো। কৰবালে গলেও অপরাধীর দরে কোনোবাই সিহঁতৰ কথা সোধা ভয়ত আঁতৰি থাকিবলগীয়াত পৰিলো। আমাৰ সন্তানে আমি গম নোপোৱাকৈ আমাক সমাজৰ পৰা আঁতৰাই আনিলে, আমি নিঃসংগ হৈ পৰিলো। তুমি নিজকে অকলশৰীয়া বুলি নাভাবিবা, মই নমৰালৈকে তুমি অকলশৰীয়া নোহোৱা। আপুনিবোৰ কি কথা কৈছে? মনে মনে থাকো, এতিয়া এটা শব্দ নকৰাকৈ শুই থাকো। গুড বয়।